নমস্কার বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। এটা বিশেষ খবৰ আৰ চি এমৰ বিষয়ে। আপোনাৰ যদি আপুনি আৰ চি এম জইন কৰিছিলে আৰু বজাৰ এমাহ দুমাহ কৰি পেলাই আপোনাৰ আই ডি ব্লক হৈ গৈছিলে, ৰিজেক্ট হৈ গৈছিলে, টাৰ্মিনেট হৈ গৈছিলে, আৰু আপুনি 4-5 মাহ, 6 মাহৰ পৰা বজাৰ কৰা নাই, বা বছৰ পাৰ হৈ গ'ল, 1.5 বছৰ পাৰ হৈ গ'ল, যিমান দিন হ'ল আপোনাৰ আই ডি টাৰ্মিনেট হৈ গ'ল, কাম নাই কৰা, আপুনি বজাৰ কৰা নাই, তো এতিয়া আপোনাৰ কাৰণে এটা ভাল খবৰ। খবৰটো হৈছে আপোনাৰ যিটো আই ডি আছিলে সেইটো আই ডিতে আপুনি 2000 টকাৰ যদি বজাৰ কৰি দিয়ে 10% এক্সট্ৰা পি বি পাব, বিজনেছ ভলিউমটো পাব, প্লাছ আপোনাৰ আই ডিটো এক্টিভেট হৈ যাব। কোনো ডকুমেণ্টছ দিব নালাগে, একো ডকুমেণ্টছ নিদিয়াকৈ আপোনাৰ আই ডিটো এক্টিভ হৈ যাব। সবিশেষ জানিবলৈ মোৰ লগত যোগাযোগ কৰিব, ডিছক্ৰিপশ্যনত মই মোবাইল নম্বৰ দি দিম, আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক। আপোনাৰ আই ডিটো এতিয়া বিনা ডকুমেণ্টছত এক্টিভ কৰিব পাৰিব, মাত্ৰ 2000 টকা যদি বজাৰ কৰি লয় আপোনাৰ আই ডি এক্টিভ হৈ যাব। সেইকাৰণে যিমান পাৰে নিজে নিজৰ টীমৰ আৰু মোৰ টীমত যিসকলে আছে যোগাযোগ কৰি মোৰ লগত আপোনালোকে বজাৰ কৰক, এক্টিভ কৰক, নিজৰ টীমক কৰাওক, আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক। ধন্যবাদ। জয় আৰ চি এম, জয় অসম।